অধ্যক্ষ মহোদয় আছাম ৰিজিলিয়েঞ্চ ব্ৰীজ প্ৰজেক্ট এইটো এটা ৱৰ্ল্ড বেংকৰ পৰা আমি লোৱা ঋণেৰে আমি নিৰ্মাণ কৰিম সমস্যাটো হ'ল যে ইয়াৰ বিল্ডিং ব্ৰীজৰ নাম এছেছমেণ্ট আৰু গোটেই কথাখিনি আগতে ঠিক হৈ যায় এছ অ' পি ডি আঁচনি বা আন টাইড ফাণ্ডৰ দৰে নহয় যে ইয়াক বদলাব পাৰি গতিকে যিখিনি আঁচনি এবাৰ ফ্ৰিজ হৈ গ'ল তাক বদলাব পৰা নাযায় বা তাৰ স্পেচিফিকেশ্যনো চেঞ্জ কৰিব পৰা নাযায় তথাপিতো মোৰ অনুৰোধ যে আপুনি কোনোবা এটা সময়ত আমাৰ এটা ডিটেইল জাষ্টিফিকেশ্যন এটা পি ডাব্লিউ ডিৰ আয়ুক্ত মহোদয়ৰ কাৰ্যালয়লৈ পঠাব আৰু তেখেতক মই অনুৰোধ কৰিম যে এবাৰ বিশ্ব বেংকৰ লগত কথা পাতি চাওক সম্ভৱ হয় নেকি কিন্তু সম্ভাৱনা কিমান দূৰ সেইটো আজিয়ে ক'ব নোৱাৰি কাৰণ ৱৰ্ল্ড বেংকত এবাৰ স্কীম ফ্ৰিজ হৈ গ'লে তাক ৰিঅপেন কৰাব নোৱাৰি দ্বিতীয়তে কথা যে তামাৰ হাতৰ ব্ৰীজখন মই এটা উদ্দেশ্যৰ কথা কৈছো ইণ্টেনশ্যনৰ কথা কৈছো আজিয়ে সদনত তাৰ কোনো নিৰ্ধাৰিত সময় দিব পৰা নাযায় সময়ৰ লগে লগে চৰকাৰৰ ইচ্ছা আছে সময়ৰ লগে লগে পুঁজি সাপেক্ষে আমি হাতত ল'ম কিন্তু কালি কৰিব পৰহি কৰিব এই কথা সদনৰ মজিয়াত ক'ব পৰা অৱস্থাত মই নাই মাননীয় অধ্যক্ষ মহোদয় ছাপ্লিমেণ্টৰ যিহেতু ৰাস্তাখিনি নাম আহিছে মই মুখত মনত ৰখা টান হ'ব আপুনি এখন লিখিতভাৱে মোক দিয়ক আৰু মই গোটেইখিনি লগে লগে ৱৰ্ক এলটমেণ্ট কেঞ্চেল কৰি নতুন নিবিদা আহান কৰাৰ ব্যৱস্থা হাতত লওঁ মাননীয় অধ্যক্ষ মহোদয় ইয়াত যিকেইটা ফেচবুকৰ জৰিয়তে ডাটা সংগ্ৰহ কৰা হৈছে তাত সমস্যাটো এইটোৱেই হ'ল যে এওঁলোক ভেঞ্চাৰ স্কুলৰ শিক্ষক আছিল আৰু মানৱীয়তাৰ কাৰণেতে এখেতসকলক প্ৰাদেশীকৰণ কৰা হৈছিল চৰকাৰত এওঁলোকক চাকৰিৰ কাৰ্যকাল তিনি বছৰ চাৰি বছৰ পাঁচ বছৰ এন পি এছ আৰু অ' পি এছৰ গুণগত পাৰ্থক্য প্ৰাদেশিকৃত ভেঞ্চাৰ স্কুলৰ শিক্ষকক লৈ কৰা উচিত নহয় আজি আমাৰ কনিষ্টবলত যিবিলাক ল'ৰা সোমাইছে বা আমি যি এক লাখ ল'ৰাক নিযুক্তি দিছো তেওঁলোকে অ' পি এছতকৈ বহুত বেছি টকা পইচা পাব আফটাৰ থাৰ্টি ফাইভ ইয়াৰ্ছ অফ চাৰ্ভিচ আজি যিখিনি অ' পি এছৰ কাৰণে আমি সঘনাই পাই আছো এই গোটেইখিনি অখিল গগৈ ডাঙৰীয়াৰ উত্তৰতে দেখা গৈছে যে তিনিওজনেই শিক্ষক আৰু এওঁলোক প্ৰাদেশিকৃত বহুত দিন ব্যক্তিগত খণ্ড বা সামাজিক খণ্ডত কাম কৰি তেওঁলোক ভেঞ্চাৰ আছিলে ভেঞ্চাৰৰ পৰা প্ৰভিন্সিয়েলাইজ হ'ল কোনোবাই আঠমাহ কাম কৰিছে কোনোবাই ছমাহ কাম কৰিছে কোনোবাই দুবছৰ কাম কৰিছে কোনোবাই তিনি বছৰ কাম কৰিছে এতিয়া এখেতসকলে চৰকাৰৰ পেঞ্চন পোৱাৰ বাবে বহুতে যিটো ৰিকুৱাৰ্ড পিৰিয়ড অফ চাৰ্ভিচ কৰিব লাগে সেই চাৰ্ভিচটোও কৰা নাছিলে যে এওঁলোক অ' পি এছ হ'লেও পেঞ্চন পাব বুলি কোনো গেৰেণ্টি নাছিলে কাৰণ পেঞ্চন পাবৰ কাৰণে এটা ৰিকুৱাৰ্ড চাৰ্ভিছ এটাও কৰিব লাগে এতিয়া প্ৰশ্নটো হ'ল ভাৰত চৰকাৰে এখন কমিটি বনাই দিছে অ' পি এছ আৰু এন পি এছৰ বিষয়টো আলোচনা কৰাৰ কাৰণে তাতে অসম চৰকাৰে এটা প্ৰস্তাৱ দিছে যিটো যোৱাকালি কেৰেলাটো একেখিনি কথা কেৰেলাৰ বিধানসভাত এইবাৰ বাজেটত উচ্চ উল্লেখ কৰা হৈছে যে এচিউৰ্ড পেঞ্চন অৰ্থাৎ এজন ব্যক্তিয়ে অ' পি এছে হওক এন পি এছে হওক এটা এচিউৰ্ড পেঞ্চন এটা তেওঁলোকে পাব লাগে আৰু অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ যিখন কমিটী বনাই দিছে ফাইনেন্স ছেক্ৰেটেৰীৰ লগত সেই ফাইনেন্স ছেক্ৰেটেৰীৰ নেতৃত্বত হোৱা কমিটীখনত অসম চৰকাৰে স্মাৰক পত্ৰ দিছে যে অ' পি এছে হওক এন পি এছে হওক এচিউট পেঞ্চন এটা পাব লাগে বিষয়টো লৈ ভাৰত চৰকাৰে আলোচনা কৰি আছে আৰু এই আলোচনাবিলাক দেশ ভিত্তিক হ'ব লাগিব কিছুমান দেশে কিছুমান ৰাজ্যই বেংগলৰ কথা কৈছে বেংগলে অপিএছ লোৱা নাই বেংগলে মানুহক দিয়ে দিয়া নাই কাকো দিয়ে নিদিয়ে য'ত অসম চৰকাৰে দিয়ে দি আছে বেংগলে দিয়ে নিদিয়ে ক'ৰবাত কিবা এটা ল'লে ক'ৰবাত কিবা এটা কাটি লয় গতিকে আমি কালেক্টিভ স্পিৰিটত আছো আজি ৰাজস্থানে অ' পি এছ দিছে ঘোষণা কৰিছে টকা কাটি লোৱাটো বন্ধ কৰিছে কিন্তু মানুহেতো অপি এছ পোৱা নাই হিমাচলে এইকেইদিন যোন ৰিটায়াৰ হৈ আছে তেওঁলোকেতো অ' পি এছ আগৰ পৰাই পাই আছে অসমৰ বাহিৰে বাকী জেগাততো ভেঞ্চাৰ স্কুলৰ শিক্ষক নাই গতিকে ৰাজস্থান বা বিভিন্ন জেগাত বিভিন্ন অপজিশ্যনত থকা চৰকাৰে কি কৰিছে খাল এন পি এছৰ কণ্ট্ৰিবিউচন কাটা বন্ধ কৰি দিছে আৰু মানুহখিনি কৈছে যে আপোনালোক অ' পি এছ হৈ গ'ল এতিয়া তেওঁলোক অ' পি এছ হ'ল নে নাই দুই হাজাৰ পঁয়ত্ৰিশত ৰিটায়াৰ হ'ব টু থাউজেণ্ড থাৰ্টি অসমতহে আগত ৰিটায়াৰ হৈ আছে ভেঞ্চাৰ স্কুলৰ ঘটনাৰ কাৰণে এতিয়া তেওঁলোকেতো আৰ্থিক অৱস্থা ভাল কৰি লৈছে এন পি এছৰ টকা কটা বন্ধ কৰি দিছে মানুহখিনি অ' পি এছ সেই সময়ত পাব নাপাব তাৰ কোনো গেৰেণ্টি নাই মানুহখিনিতো কি হ'ব সেইটোলৈ দিল্লীতো আলোচনা চলি আছে কাৰণ এইবিলাক নেশ্যনেল পলিচি হ'ব লাগিব ৰাজ্য চৰকাৰে ইয়াত পলিচীলৈ কোনো লাভ নাই কেন্দ্ৰীয় চৰকাৰে এখন আঁচনি কৰি দিছে আৰু সেই কমিটিখনৰ প্ৰতিবেদন আহিলে আমি প্ৰতিবেদন অনুসৰি কাম কৰিম আমাৰ ৰাজ্য চৰকাৰে স্পষ্টভাৱে কেন্দ্ৰীয় চৰকাৰক জনাই দিছে যে আমি এচিউৰ্ড পেঞ্চন এটাক পোষকতা কৰোঁ যে এটা মিনিমাম পেঞ্চন এটা মানুহে পাবই লাগিব সেই কথাটো আমি কেন্দ্ৰীয় চৰকাৰক আমাৰ মেমৰেণ্ডামত আমি জনাই দিছো কিন্তু যোৱা কেইদিনমান আগতেও সদনত পীযুষ হাজৰিকা ডাঙৰে এটা উত্তৰ দিছিলে নতুন কৰ্মচাৰীখিনি অ পি এছত যাব নোখোজে যি আজিকালি এপইণ্টমেণ্ট পাইছে পৰহি এপইণ্টমেণ্ট পাইছে কাৰণ দে হেভ এ লং ছাৰ্ভিচ কেৰিয়াৰ অব থাৰ্টি ফাইভ ইয়াৰ্ছ যি ল'ৰাই বিছ একৈছ বছৰত চাকৰি কৰিছে তেওঁলোকে চল্লিছ বছৰ চাকৰি কৰিব গতিকে চল্লিছ বছৰত এন পি এছত তেওঁলোকে চাকৰি কৰাৰ পিছত যিমান পেঞ্চন পাব ইট উইল বি অলমষ্ট ইকুইভেলেণ্ট টু দ্য চেলাৰী সেইকাৰণে ই এটা নিয়ম হ'ব নোৱাৰে আজি যদি আপোনালোকে কয় যে মই অ' পি এছ কৰি দিম আজি চাকৰি পোৱা ল'ৰাখিনিয়ে প্ৰতিবাদ কৰিব যে আমাকতো নালাগে অ' পি এছ কাৰণ পৰিৱেশ সময়ৰ লগে লগে পৰিৱৰ্তন হৈ যায় সেইকাৰণে ভাৰত চৰকাৰক মই যোৱাবাৰো সদনত উত্তৰ দিছোঁ যে আমি যিহেতু চেণ্ট্ৰেল পে' স্কেল ইমপ্লিমেণ্ট কৰিছোঁ আমি ভাৰত চৰকাৰৰ লগত যাম ৰেলৱেৰ কৰ্মচাৰীও আছে ভাৰত চৰকাৰৰ অধীনত কাম কৰা কিমান লাখ লাখ কৰ্মচাৰী আছে গতিকে তেওঁলোকৰ হিতৰ কাৰণে যিটো সিদ্ধান্ত গ্ৰহণ হ'ব ৰাজ্য চৰকাৰেও সেই সিদ্ধান্তটো গ্ৰহণ কৰিব কিন্তু ভেঞ্চাৰ স্কুলৰ শিক্ষকসকলৰ পে শ্লিপখন লৈ পেলাই যে গোটেই কৰ্মচাৰীৰে তেনেকুৱা এটা অৱস্থা হব তেনেকুৱা ভয় খুৱাই থকাটো উচিত নহয় কাৰণ এইটো তথ্য ৰূপত প্ৰতিষ্ঠিত নহয় তিনি বছৰ চাকৰি কৰা আৰু ত্ৰিশ বছৰ চাকৰি কৰা মানুহৰ মাজত বহুত বেছি পাৰ্থক্য থাকে কমোদয় মই হাউচত কোনো প্ৰতিশ্ৰুতি দিয়া নাই মই কৈছোঁ যে এই গেপটো এচিয় পেঞ্চন স্কীম হিচাপে দিবলৈ ভাৰত চৰকাৰৰ কমিটীৰ ওচৰত আমি আৰ্জি দিছো এতিয়া আৰ্জিৰ পিছত ভাৰত চৰকাৰৰ প্ৰতিবেদন আহিব ভাৰত চৰকাৰে অসম চৰকাৰৰ আৰ্জিটো মানি ল'লে আমি সেই অনুসৰি কাম কৰিম একজেক্টলি আমি হাউচত যিটো কৈছোঁ সেইখিনি আমি ভাৰত চৰকাৰক লিখি দিছো যে চব ষ্টেটৰ কমেণ্ট বিচাৰিছিল অসমৰ কমেণ্ট এইটোৱে আছিলে যে যদি এজন অ' পি এছ ৰিটায়াৰ হ'লে ফিফটি পাৰ্চেণ্ট পেঞ্চন পাই এন পি এছ এজনেও বেংকৰ পৰাই হওক চৰকাৰৰ পৰাই হওক ফিফটি পাৰ্চেণ্ট পেঞ্চন পাব লাগে এইটো অসম চৰকাৰৰ বিচাৰ আৰু আমি সেই বিচাৰটো ভাৰত চৰকাৰক দিছো ভাৰত চৰকাৰৰ কমিটীৰ ৰিকমেণ্ডেশ্যন অহাৰ পিছতহে ৰাজ্য চৰকাৰে ব্যৱস্থা লব পাৰিব বুলি সিদিনাখনো প্ৰশ্নৰ উত্তৰত মই বাৰে বাৰে কৈছো গতিকে কোৱা ভিডিঅ'টো যদি দেখুৱাই দিব লাগে মই ইয়াত দি দিওঁ যিটো অ' পি এছ পালে যিটো পইচা পেঞ্চন পালেহেঁতেন দহ বছৰত অধ্যক্ষ সেই পৰিমাণটো আৰু এন পি এছৰ পৰিমাণটো দুয়োটা কেলকুলেট কৰা হ'ব আৰু কেলকুলেট কৰা যিটো গেপ সেই গেপৰটো দি দিলে মুখ্যমন্ত্ৰী ভিডিঅ'টো অখিল গগৈয়ে নিজৰ ফেচবুকত ধনীয়াকৈ এডিটিং নকৰাকৈ প্ৰকাশ কৰি দিলে হৈ যাব ঠিক আছে মহোদয় আজিৰ দিনটোত মোৰ পেঞ্চনৰ বিল সোতৰশ কোটি টকা মাহত আৰু আমি যদি অ' পি এছ ব্যৱস্থাত থাকিব লাগে উইদিন ফাইভ ইয়াৰ্ছ ৰাজ্য চৰকাৰ ভাঙি যাব কোনো চলোৱা ৰাস্তাই নাথাকিব তাৰমানে চৰকাৰ অৰ্থনৈতিক অৱস্থা বেয়া কথা নহয় অখিল গগৈ ডাঙৰীয়াৰ জবাব সেইধৰণে মই দিব নোৱাৰো যদি পেঞ্চন দি থাকিব লাগে অৰ্থনীতি বেয়া হৈ যাব আজি বেয়া নহয় যদি অ' পি এছত আমি পেঞ্চন দিব লাগে চেলাৰী আমাৰ আজিৰ দিনত হ'ল আঠাইছশ তিনি হাজাৰ পেঞ্চন এই বছৰ আমাৰ হৈছেগৈ সোতৰশ কোটি পাৰ মান্থ আৰু যদি পাঁচ বছৰত তাৰ যিটো বেৰমিটাৰ অ' পি এছ মতে যদি দি থাকিব লাগে চেলাৰীতকৈ পেঞ্চনৰ বিল বাঢ়ি যাব মানুহৰ লাইফ এক্সপেক্টেঞ্চি বাঢ়ি গৈ আছে সেইটো কাৰণে ভাৰত চৰকাৰে সিদ্ধান্ত লৈছিল যে মানুহখিনিয়ে একে সুবিধা পাওক কিন্তু আমি টকাখিনি বেংকত ইনভেষ্ট কৰি যাওঁ প্ৰথমৰ পৰা যাতে বেংকৰ পৰা আমি যিটো ইণ্টাৰেষ্ট পাওঁ সেইখিনি দি কৰ্মচাৰীখিনিক চাব পাৰিম এতিয়া যিখিনি কথা আমি বুজাব খুজিছো এটা পক্ষৰ পৰা আপোনালোকে বুজিব নালাগে ইয়াত যিটো আমি ডাটা দিছো অসমত চাৰি লাখ কৰ্মচাৰী আছে চাৰি লাখ এন পি এছৰ মানুহ নাই ডাটাটো চাৰি লাখ কৰ্মচাৰীৰ এক লাখ পয়সত্তৰ হাজাৰজন অ' পি এছতে আছে তাৰমানে দুই লাখ ৰাফলি দুই লাখ কৰ্মচাৰীৰ কোনো ইয়াত সমস্যা নাই দুই লাখ বাৱন্নজন কৰ্মচাৰী আছে যোন এন পি এছত আছে তাৰো পঁচানব্বৈ হাজাৰ আৰু বত্ৰিশ হাজাৰ যোৱা ডেকা বয়সতে মানে একেবাৰে বিশ একৈশ বছৰত আমাৰ চৰকাৰৰ দিনত নিযুক্তি হৈছে তেওঁলোকে থাৰ্টি ফাইভ ইয়াৰ্ছ চাকৰি কৰাৰ পিছত অ' পি এছতকৈ তেওঁলোকে বেছি পইচা পাব সমস্যাটো হৈ আছে মাজত ফিফটি থাউজেণ্ড যিখিনি কৰ্মচাৰী আছে আৰু এই কৰ্মচাৰীখিনি কেতিয়াও ফ্ৰেছ এপইণ্টমেণ্ট হোৱা নাছিল এই কৰ্মচাৰীবিলাক ৰেগুলাৰাইজ হৈছিলে গতিকে অকণমান এক পক্ষৰ পৰা কথাখিনি শুনি থাকিব নালাগে যদি আপোনালোকে কেতিয়াবা কথাখিনি বুজিব খোজে ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা আমি প্ৰেজেণ্টেশ্যন দিম ষ্টেটখনতো চবৰে ইয়াতে সকলোৱে বহি বুজি পাব আকৌ এবাৰ মই কৈছো যে চাৰি লাখ চাৰি হাজাৰজন আমাৰ কৰ্মচাৰী আছে ইয়াৰে এক লাখ পয়সত্তৰ হাজাৰ নশ আঠান্নব্বৈ অলৰেডি কাভাৰ্ড আণ্ডাৰ অফিচ আপোনালোকে ভাষণত চাৰি লাখ বুলি কৈ দিয়ে এইমাত্ৰই আপুনি কাক প্ৰতিনিধিত্ব কৰে মই নাজানো সিদিনাখনতো আপোনাৰ নেতৃত্বত চব ওলাই গ'ল গতিকে আপুনিয়ে বিৰোধী দলৰ প্ৰতি নিয়ে কোনটো মই নাজানো আমি বুলি ক'লে আপোনাৰ লগত কষ্ট হৈ যায় আপোনাৰ ইমান পাৱাৰ আছে কংগ্ৰেছ ইউ ডি এফকো একেদিনাই মিলাই দিলে গতিকে আপোনাৰ অদ্ভুত পাৱাৰ আছে না নহয় তেখেতক উত্তৰ দিছো তেওঁ আমি বুলি কৈছে নিৰ্দলীয় আমি কি থাকে মই হ'ব লাগিব তাৰমানে আপোনালোকে অথৰিটি দিছে আমি বুলি কোৱাৰ কাৰণে নহ'লে এজনে মই জেগাত আমি কিয় কয় মাননীয় অধ্যক্ষ আপুনি পুৰণি পেঞ্চন ব্যৱস্থা কৰিব নে নকৰিব দিয়ক পেঞ্চন লাগে অধ্যক্ষ মহদে অসমৰ মানুহে গোটেই ভাৰতৰ মানুহে পুৰণি পেঞ্চন বেলেগ বেলেগ ৰাজ্যত পুৰণি কেৱল বিজেপি চৰকাৰখনে পুৰণি পেঞ্চন নিদিয়ে বিজেপি আহিছে তাত পুৰণি পেঞ্চন মাননীয় অধ্যক্ষ মহোদয়ে মাননীয় অধ্যক্ষ মহোদয় এনেকে বেনেডটো লগাই দি কব নে নাই কওক এইটো নক্সালৰ কেম্পত হয় বিধানসভাত নহয় গতিকে এইটো মই উত্তৰ নিদিওঁৱেই মৰি যাম কিন্তু এইটো উত্তৰ নিদিওঁ আপুনি কওক এনেকে বেন নক্সালৰ কেম্পত হয় সেইটো কাৰণে আমাৰ চানমাৰী পি এছত কোৰ্টত কেছো চলি আছে নক্সাল কেম্পৰ ওপৰত গতিকে এতিয়া অধ্যক্ষ মহোদয় আমি কোনেও চাৰি লাখ কোৱা বুলি কোৱাটো মই কোৱা নাই প্ৰশ্নকৰ্তাই কমপ্লিটলি কৈছে চাৰি লাখ কৰ্মচাৰী বুলি গতিকে প্ৰথম মই হাউচত ভুলটো ভাঙি দিব খুজিছোঁ যে এইটো চাৰি লাখ নহয় কিমান হয় দুই লাখ আঠাৱন্নজন এইটো ছাবচেঞ্চিয়েল নাম্বাৰ মই নহয় বুলি কোৱা নাই দুই লাখ আঠাৱন্ন হাজাৰৰ অলমষ্ট ডেৰ লাখ কৰ্মচাৰী আমাৰ চৰকাৰৰ দিনত নিযুক্তি পাইছে আৰু একেবাৰে সৰু বয়সত নিযুক্তি পাইছে তেওঁলোক অ' পি এছত যাবও নোখোজিব এতিয়া সমস্যাটো কি মই শিক্ষামন্ত্ৰী থাকোতে বিভিন্ন প্ৰাদেশীকৰণ কৰিছিলো দুই হাজাৰ বাৰ চনৰ পিছত সেইকাৰণে দহ বছৰৰ কথা কৈছে দুই হাজাৰ বাৰৰ পিছতে এওঁলোকৰ চৰকাৰত ৰেগুলাৰাইজ হৈছে ৰেগুলাৰাইজ কৰ্মচাৰী আৰু নিযুক্তিপ্ৰাপ্ত কৰ্মচাৰীৰ মাজত এটা ডিফাৰেঞ্চ আছে আৰু ভাৰত চৰকাৰৰ কমিটিখন কাম কৰি আছে ৰিপৰ্ট আহক ৰিপৰ্ট সদনত সকলোৱে জানিব আৰু আজিতো প্ৰশ্নকৰ্তা নিজে ট্ৰেড ইউনিয়ন মুভমেণ্টৰ লগত জড়িত আটাইতকৈ কৰ্মচাৰী কোন আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টত আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মানুহখিনিয়েতো এতিয়ালৈকে ৰাস্তাত নামা নাই তাৰমানে দে আৰ ইন ডেলিবাৰেচন উইথ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট গতিকে আজি প্ৰশ্নকৰ্তাই ভাল কৰি জানিব যে ৰেলতোতো তেখেতৰে দলৰ ট্ৰেড ইউনিয়ন আছে বেংকত তেখেতৰ দলৰ ট্ৰেড ইউনিয়ন আছে আজি বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ কাৰ্যালয়ত তেখেতৰ দলৰ ট্ৰেড ইউনিয়ন আছে তেওঁলোকতো আন্দোলনত নমা নাই তাৰ মানে কি যে ভাৰত চৰকাৰৰ লগত ক'ৰবাত নহয় ক'ৰবাত এটা সুন্দৰ আলোচনা চলি আছে গতিকে আমি অলপ অপেক্ষা কৰিব লাগে মই ইন সংকল্প প্ৰস্তাৱতো কৈছিলো যে আমি অলপ অপেক্ষা কৰা ভাল ভাৰত চৰকাৰৰ কমিটিৰ ৰিপৰ্টটো কি হয় আৰু কমিটিৰ ৰিপৰ্টটো যদি নিগেটিভ হয় যোৱাবাৰো মই কৈছিলোঁ তেতিয়া আমি হাউচত আকৌ এবাৰ বহিম এই মানুহখিনিতো আমাৰেই মানুহ কিন্তু এনেকে আপুনি অ' পি এছ কৰিব নে এন পি এছ কৰিব তেনেকৈ থোৰে ৰাজহুৱা সেৱা চলিব এইখনতো গভৰ্ণমেণ্টৰ মই মালিক নহয় আই এম জাষ্ট এ কাষ্টডিয়ান অব দ্য গভৰ্ণমেণ্ট আজি কংগ্ৰেছে উদ্ৰ কৰিছে তেওঁলোকেওতো এইটো লগতে আছিলে অসম গৌৰৱ তৰুণ গগৈৰ দিনত অসমত অ' পি এছ লাগু হৈছিলে ইয়াত ভাৰত ৰত্ন অৰ্থাৎ ভাৰত চৰকাৰৰ ভিতৰত হৈছে এক দুহেজাৰ চাৰি চনৰ পৰা ছাৰ সেইসকলক কিয় বিতৰি কৰা হৈছে সেইসকলক অ'পিএছ দিয়াটো কৰিব লাগে জাকিৰ হুছেন চিকদাৰ আমি এক মিনিট আমি ইয়াতে কোনো দায়িত্বশীল সংসদৰ কথা আলোচনা নকৰো কিন্তু এটা কথা দুখ লাগে যে সেই দায়িত্বশীল সংসদজনে যাৰ ভোট লয় তেওঁৰ নামটো লিখি দিলে ভাল আছিল জৰিয়তে যিখিনি ডি বুটাৰৰ তালিকাত টকা কিমান মানুহৰ নাম আহিব এইটো এটা আমাৰ তথ্য যদি দিব পাৰে ভালে আছিল অধ্যক্ষ মহোদয় কা আইনত পৰিণত হৈছে বিধি এতিয়াও প্ৰস্তুত হোৱা নাই গতিকে বিধিখন আহিলে আমি গম পোৱা আমি গম পাম যে কোনে নাগৰিকত্ব বা কি প্ৰচেছত দিব কিন্তু এটা কথা যদি কাৰ আইনখন আমি পঢ়ো যে চৈধ্য চনৰ পিছত কোনো মানুহে নাগৰিকত্ব পাব নোৱাৰে আৰু এসত্তৰ চনলৈকে অহা মানুহ ছিয়ান্নব্বৈ হাজাৰৰ ভিতৰতে আছে যিখিনি আছে দুই হাজাৰ তাৰ পিছত পৰৱৰ্তী সময়ত কিমান মানুহ আহিছে এইখিনি এন আৰ চিতে আছে যিখিনি নাম এন আৰ চিতে কটা গৈছে কিন্তু আমি বঙালী অসমীয়া হিন্দু এনেকৈ কৰা নাই কাৰণ এন আৰ চিত নাম নথকা মই যেতিয়া আপাৰ আছামত গৈছোঁ আমাৰ বহুত খিলঞ্জীয়া লোকৰো এন আৰ চিত নাম নাই গতিকে এন আৰ চিত ষোল্ল লাখ মানুহৰ নাম কটা গৈছে এই ষোল্ল লাখ মানুহৰ মই ঘূৰা ফুৰা কৰি দেখিছোঁ যে দুই লাখটো আমাৰ খাচ একেবাৰে অসমীয়া মানুহৰ নাম কটা গৈ আছে চৈধ্য লাখ চৈধ্য লাখৰ ভিতৰত যদি বঙালী হিন্দু বুলিও আমি কওঁ তিনি চাৰি লাখতকৈতো তাত থকাৰ উপায়েই নাই কাৰণ জিলাবিলাক চালেই দেখা পোৱা যায় কিন্তু এন আৰ চিৰ ডাটাটো ৰিলিজিয়ন ভিত্তিক কৰা হোৱা নাছিল কাৰণে তাৰ ওপৰতো চাই পেলাই আমি ধৰ্ম বিশেষে তাক ভাগ কৰিব নোৱাৰোঁ কাৰণ এই বিষয়বিলাক ৰিলিজিয়নৰ ওপৰত নহয় এই বিষয়বিলাক এটা ছেকুলাৰ ছিষ্টেমতে কৰা হয় গতিকে কাৰ জাতি কি কাৰ ধৰ্ম কি এইটো ক'ব দিগদাৰ কিন্তু এটা কথা কৰিম উদ্দিন বৰভূঞাৰ লগত মই সমভাগী যে কলিয়াবৰ চামুগুৰি ভিং হোজাই এইবিলাকতো আৰু গোৰ্খা মানুহ নাই গতিকে গোৰ্খাৰ কাৰণে চিন্তা কৰিবৰ কাৰণেতো বিজেপি আছেই গতিকে যিজন সংসদে কাৰোবাৰ পৰা ভোট লৈ তেওঁৰ কথা চিন্তা নকৰাটো দুৰ্ভাগ্যজনক মাননীয় অধ্যক্ষ মহত আমি যদি চাব যাওঁ যে দুই লাখ চৌৰাল্লিছ হাজাৰ এশ চৌৰাল্লিছটা কেছ আছিলে আৰু এতিয়া কেছ কমি কমি নাইণ্টি ফ'ৰ থাউজেণ্ড হৈছে কেছৰ সংখ্যা বহুত যোৱা কিছু বছৰত কমিছে আৰু ময়ো এবাৰ এফ টি কোৰ্টৰ কামবিলাকৰ ৰিভিউ উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডাঙৰীয়াক অনুৰোধ কৰিম যে আপুনিও এবাৰ ৰিভিউ কৰক আমিও চাম লোকসভা নিৰ্বাচনৰ পিছতে এবাৰ আমি গোটেই এফ টি কোৰ্টৰ কাৰ্য বিৱৰণী সম্পৰ্কে ৰিভিউ কৰাৰ কাৰণে যিটো প্ৰস্তাৱ দিছে সেইটো মই মানি লৈছোঁ আৰু উইল ৰিভিউ দ্য ফাংচনিং অৱ দ্য ফৰেনাৰ্ছ ট্ৰিবিন ইছলাম মাননীয় অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা হৈছে